কলিয়াবোৰৰ এগৰাকী বিশেষভাৱে সক্ষম ব্যক্তিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি আহ্বান। কলিয়াবোৰ জখমলা গাঁৱৰ এগৰাকী বিশেষভাৱে সক্ষম ব্যক্তিটি নাম ধনমনি শইকীয়া। ধনমনি শইকীয়াই ৰাজ্য চৰকাৰৰ চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে আবেদন কৰিছিল, মেধাৰ তালিকাত স্থান লাভ কৰিছিল, কৃষি বিভাগৰ পদত মকৰৰ বাবে নিৰ্বাচিত হৈছিল ধনমনি। পিছে স্বাস্থ্য পৰীক্ষাৰ প্ৰথম সাক্ষাৎকাৰত খবৰ লাভ নকৰাৰ বাবে উপস্থিত হোৱা নাছিল ধনমনি। পৰৱৰ্তী দ্বিতীয় পৰ্যায়ৰ স্বাস্থ্য পৰীক্ষাৰ সাক্ষাৎকাৰত ধনমনি উপস্থিত হৈছিল যদিও সংশ্লিষ্ট কৰ্তৃপক্ষই সাক্ষাৎ ল'বলৈ অমান্তি হয়। এটি সন্তানৰ পিতৃ ধনমনিৰ পত্নীও বিশেষভাৱে সক্ষম মহিলা। পৰিয়াল পোহপাল কৰিবলৈ সক্ষম নোহোৱা ধনমনিয়ে চৰকাৰী চাকৰি এটাৰ প্ৰয়োজন বুলি প্ৰকাশ কৰিছে। সেয়ে পুনৰবাৰ স্বাস্থ্য পৰীক্ষাৰ সাক্ষাৎকাৰ বহাৰ সুবিধা আগবঢ়াবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি অনুৰোধ জনাইছে ধনমনি শইকীয়াই। কলিয়াবৰৰ স্থানীয় বিধায়ক তথা স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তৰ প্ৰতিও একে আহ্বান জনাইছে ধনমনিয়ে। কেনেকৈ আপুনি চাকৰি এটা পাই হেৰাবলগীয়া হ'ল? মই হেৰি এজন বিকলাংগ যুৱক, মই ফৰ্থ গ্ৰেডত এপ্লাই কৰিছিলোঁ। এপ্লাই কৰোঁতে গুৱাহাটী ইউনিভাৰ্চিটিয়ে আমাৰ পৰীক্ষা পাতিছিলে, নগাঁও কলেজত গৈ আমি পৰীক্ষা দিলোঁ। পৰীক্ষা দিয়াৰ পিছত মেৰিট লিষ্টত নাম আহিল। নাম অহাৰ পিছতে আকৌ কোৰ্ট কেছ কৰি পেলাই ফাইনেল লিষ্টতো নাম আহিল। তাৰপিছত এপইণ্টমেণ্ট লিষ্ট বুলি কোনটো ডিপাৰ্টমেণ্টত কেনেকৈ হ'ব সেইটো সৈতে নাম আহিল। মই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত ছিলেকশ্যন হৈছিলোঁ। তাৰপিছত আমাৰ মেডিকেল হ'ল, প্ৰথম মেডিকেলত আমি গম নাপালোঁ। গম নোপোৱাৰ কাৰণে আমি মেডিকেলত উপস্থিত থাকিব নোৱাৰিলোঁ। তাৰপিছত গুৱাহাটী দিছপুৰত গৈ ব্লক ডি প্ৰিন্সিপাল ছেক্ৰেটেৰী তাত আমি দৰখাস্ত দিলোঁ। প্ৰিন্সিপাল ছেক্ৰেটেৰীয়ে আমাক ক'লে হ'ব, আমি কিবা এটা চিন্তা কৰি চাম। সেইবুলি কোৱাত আমাৰ মনটো ভালেই লাগিলে। তাৰপিছত এখন জুনৰ 2 তাৰিখে এখন লিষ্ট ওলাল। লিষ্টখনত কেতিয়া মেডিকেল হ'ব তাত লিখা আছিল। প্ৰথমেই মোৰ নামটোৱেই পালোঁ। নামটো পাই ভাল লাগিছিলে। জুনৰ 1 তাৰিখে জুলাই 2 তাৰিখে হৈছিলে। জুলাই 2 তাৰিখে মেডিকেল হ'ব বুলি লিষ্ট পালোঁ। লিষ্টটো পোৱাত আমি গুৱাহাটীলৈ গ'লোঁ। যোৱাৰ পিছত জুলাই 2 তাৰিখৰ দিনাখন মেডিকেল হলত ONGC একানবি হলত বহিলোঁ। চবৰে ভাগ বেলেগ বেলেগ। আমি বিকলাংগ হাত বেয়া ভৰি বেয়াখিনি এক্সট্ৰাৰে থ'লে, চকুৰে নেদেখাখিনি এফালে থ'লে, কাণেৰে নুশুনাখিনি এফালে থ'লে। তাত বহাৰ পিছতে তাৰ আগত আমি মেডিকেলৰ কাগজ কৰিলোঁ। কাগজ কৰি পেলাই তাত বহিলোঁ। বহাৰ পিছতে অফিচাৰ এজনে ক'লে যিসকলে আগত মেডিকেল দিছিলে তেওঁলোকৰহে মেডিকেল হ'ব, আমাৰ নহয়। তাৰপিছত দেখুৱালোঁ। দেখুৱাৰ পিছত তেতিয়া আমাৰ লিষ্টখনেই সুকীয়া কৰি পেলালে। তাৰপিছত নতুন এখন লিষ্ট ওলাল। সেইখন লিষ্টত আমি যিসকলে মেডিকেলত বহা নাই তেওঁলোকৰ লিষ্টখন সুকীয়া কৰি দিলে। সেই লিষ্টখনতো মোৰ নামটোৱেই প্ৰথমে আছে। হা, মোৰ নামটো ধনমনি শইকীয়া। মোৰ ঘৰ নগাঁও জিলাৰ কলিয়াবৰ সমষ্টিৰ ল'ৰা। মই এজন বিকলাংগ যুৱক। তাৰপিছত ইয়াৰ দ্বাৰা মই আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া ছাৰক আৰু অসমৰ জলসম্পদ মন্ত্ৰী বিজু হাজৰিকা ছাৰ আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰিছোঁ, আমি যিসকলে মেডিকেলত বহিব নোৱাৰিলোঁ সেইসকলক যাতে মেডিকেলত বহা সুবিধাটো দি পেলাই আমি চাকৰিটো পাবৰ বাবে উপযুক্ত কৰি দিয়ে যাতে। আৰু মোৰ ঘৰখনৰ আৰ্থিক অৱস্থাও বহুত শোচনীয়। মই এটা হাতে কৰ্ম কৰি পেলাই মোৰ ঘৰখনৰ পৰিয়ালটো চলাই আছোঁ।
মই চাকৰিটো পাম বুলি বহুত আশা কৰি আছিলোঁ। মই ভাবিছিলোঁ মোৰ মা দেউতা, মোৰ মানুহজনী, মোৰ ল'ৰাটো আৰু ময়ো সুখৰে এসাঁজ খাম। মোৰ মানুহজনীও বিকলাংগ, কিন্তু মোক সেইকণ সুবিধা ভগৱানে নিদিলে। নিদিয়াৰ কাৰণে মই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, মোক যাতে চাকৰিটো পাবৰ বাবে মোক সুবিধা কৰি দিয়ে। মই মোৰ ৰোল নং হৈছে 2024196। মই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত ছিলেকশ্যন হৈছিলোঁ, কিন্তু মই মেডিকেল দিব পৰা নোৱাৰাৰ কাৰণে মই চাকৰিটো পাম বুলি আশা কৰা নাই। কিন্তু চাকৰিটো পাবৰ কাৰণে মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছোঁ, মোক যাতে মেডিকেলত বহিবলৈ সুবিধাকণ দিয়ে আৰু চাকৰিটো পাবৰ কাৰণে মোক তেওঁ সহায় কৰে যাতে। কলিয়াবৰৰ পৰা অনুপৰা ৰিপৰ্ট, টিএনএল নিউজ।